Namaskar. Live or less wagotam. Studio at Mapapuri, a prothum to cover. As the Himonto Biso Horma Sorkar, a prothum con, Bitan Hobau Tibekonor on team to D. Dini Dinago Nusito Hua, Tibekonor on team dinner, Roger Hihutia Covid Porositiglo Hobalusona. Amantral, Kibata, Gutapuna Bikor Porto, Hodonat Hobalusona. If a sorkare, I'm going to go to Tibekono to tap on Koribo Logia, Gurai car below Chloe, Birutia Hodonutal Koraru from Babanase. Itimate, Abel Conocloy, Mr. Protector Sisti Hose. ঠিক তেনে ধৰণে কোভিডৰ মোকাবিলা কৰকে ধৰি আন বিষয়সমূহকো লৈ চৰকাৰ কলঠেকৰ পেলাবলৈ ইতিমধ্যে বিৰোধী হাজু হৈছে আজি অন্তিমটো দিন কেবাটাও গুৰুত্বপূৰ্ণ বিষয়লৈ বিৰোধী হাজু হৈছে হেহুতিয়া যিসমূহ সমস্যা আছে বিশেষকৈ তাৰ ভিতৰত আছে কোভিড পৰিস্থিতিৰ সমান্তৰালভাৱে আছে যেতিয়া নতুনকৈ এই কথা ওলাইছে যেতিয়া গো বিলৰ কথা আহি পৰিছে গতিকে তেনে পৰিপ্ৰেক্ষিতত হয়তোবা তাকুলৈও আজি সদন উত্তাল হোৱাৰ সম্ভাৱনা আছে আৰু হল টেকৰ পেলাবৰ বাবে বিৰোধী ইতিমধ্যে সম্পূৰ্ণৰূপে হাজু বুলি জানিব পৰা গৈছে। কেবাটা গুৰ গ্লোই আলোচনা হ'ব গৰ টেকক লৈ বিৰোধী সদন উত্তাল কৰা সম্ভাৱনা আছে তাৰ ওপৰত কেবাটাও বিষয় আছে। গতিকে সেই সকলো বিষয়ক লৈ আজি উত্তাল কৰাৰ সম্ভাৱনা আছে আজি অন্তিম দিন আমি এই মুহূৰ্তত আমাৰ সাংবাদিক হিৰকৰ সৈতে সংযুক্ত হৈছো আৰু হিৰক যেতিয়া তাত উপস্থিত আছে গতিকে হিৰকে আমাক সবিশেষ জনাব পাৰিব এই মুহূৰ্তত হিৰক আপোনাৰ ওচৰলৈ আহিছো দুটা কথা ইতিমধ্যে আমি উল্লেখ কৰিছো তাৰ ভিতৰত আছে কোভিডৰ শেহতীয়া পৰিস্থিতি গোবিল গতিকে তাৰ ওপৰত আৰু কি কি বিষয় থাকিব পাৰে আৰু আপোনাৰ হাতত কি নতুন খবৰ আছে হয় পাপৰি পঞ্চদক বিধানসভাৰ প্ৰথমখন অধিৱেশন আজি তৃতীয় দিনত কেইবাটাও বিষয় উত্থাপন হোৱাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে শনিবাৰে যি ৰাজ্যপালে ভাষণ দাঙি ধৰিছিল সেই ভাষণৰ বিতৰ্ক আজি বিতৰ্ক হ'ব শাসক বিৰোধীয়ে যিহেতু বিতৰ্ক উত্থাপন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে লগতে কেইবাটাও কাৰ্যসূচী আছে প্ৰথম কাৰ্যসূচী অনুসৰি অধ্যক্ষ কাৰ্য উপদেষ্টা সমিতিৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন ঘোষণা কৰা হ'ব আৰু তাৰপিছত ৰাজ্যপালৰ যি ভাষণ আগবঢ়াইছিল শনিবাৰে মই পূৰ্বতে কৈছোঁ এতিয়া উল্লেখ কৰিম যে ৰাজ্যপালে যি শনিবাৰে ভাষণ আগবঢ়াইছিল সেই ধন্যবাদ সূচক প্ৰস্তাৱৰ ওপৰত বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু একেদৰে উপাধ্যক্ষ নিৰ্বাচন আচলতে ইতিমধ্যে নিমল মমিন উপাধ্যক্ষ হিচাপে নিৰ্বাচিত হৈছে শনিবাৰে মনোনয়ন পত্ৰ দাখিল কৰিছিল আজি আনুষ্ঠানিকভাৱে সেই ঘোষণা কৰিব আৰু তাৰপিছত নৱনিৰ্বাচিত যি উপাধ্যক্ষ আছে সেই উপাধ্যক্ষলৈ সম্বৰ্ধনা জ্ঞাপন অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু লগতে ক'ব বিচাৰিম যে মন্ত্ৰী অতুল বৰাই আছাম কোঅপাৰেটিভ ছচাইটি এমেণ্ডমেণ্ট যিখন বিল আছে 2021 বৰ্ষৰ যিখন বিল আছে সেই বিলখন উত্থাপন কৰিব বা বিবেচনাৰ বাবে লোৱা হ'ব বুলি ইতিমধ্যে স্পষ্টভাৱে ইয়াত উল্লেখ কৰা হৈছে আৰু লগতে আসাম কোঅপারেটিভ সোসাইটি আর এমেন্ডমেন্ট বিল 2021 দফায় দফায় বিবেচনা অর্থাৎ সেই বিল উত্থাপন করব আর অতুল বরাই তৃতীয় বিল যিল উত্থাপন করব বা প্রস্তাব করব সেই হচ্ছে ডি আসাম কোঅপারেটিভ সোসাইটি এমেন্ডমেন্ট বিল 2021 সেই উত্থাপন হওয়ার সম্ভাবনা আছে তিনখনক বিল আজি যেহেতু উত্থাপন হব কেইবাটাও বিষয় সানিবিষ্ট হয়েছে বিশেষকৈ প্রথম কথা কব বিচাৰিম যে এনআরসি যে প্রসঙ্গ সেই এনআরসি প্রসঙ্গ উত্থাপন হওয়ার সম্ভাবনা আছে যেহেতু এনআরসি প্রসঙ্গ 1951 চন ভিত্তিবর্ষ হিসাবে নির্বাচিত করা হব বলে ইতিমধ্যে বিভিন্ন জায়গাত বিভিন্ন স্থানত চর্চা হয়েছে বা বিভিন্ন বিষয়ত চর্চা হয়ে পড়ছে একদরে গরু সিন্ডিকেট কয়লা সিন্ডিকেট আর কোভিড পরিস্থিতি মোকাবিলা কেনেদরে করব সেই বিষয়েও হয়তো আলোচনা হওয়ার সম্ভাবনা আছে বিশেষকৈ আজি তিনিখনক যি বিল সেই বিল উত্থাপন করার উত্থাপন করব তারপরে যু আন আন বিষয় আছে সেই বিষয় উত্থাপন করার সম্ভাবনা আছে ইতিমধ্যে যেহেতু মই কব বিচাৰিম যে প্রথম দিনা অখিল গগৈ যেহেতু কারাবন্দী কৃষক নেতা অখিল গগৈক আহিবলৈ অনুমতি দিছিল কিন্তু তার দ্বিতীয় দিনাখনো অনুমতি দিয়া নাছিল আৰু ঠিক একেদৰে সমান্তৰালকৈ তৃতীয় দিনাখনো কোনো ধৰণৰ আদালতৰ বা অনুমতি লাভ কৰা নাই অখিল গগৈ অনুপস্থিত থাকিব এই যিখন বিধানসভাৰ যি অন্তিম দিনত আৰু লগতে আন এক কথা ক'ব বিচাৰিম যে এই তিনিখন বিলৰ উপৰিও বিশেষকৈ গৰু চিণ্ডিকেট বা কয়লা চিণ্ডিকেট যিহেতু কেইটামান যদি চাবলৈ যায় বিগত সময়ছোৱাত যথেষ্ট চৰ্চা লাভ কৰিছে সেনেবোৰ বিষয়তো বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু কোভিড পৰিস্থিতি ইতিমধ্যে উল্লেখ কৰিছে আৰু বিলকেইখনৰ কথাও আপুনি ইতিমধ্যে উল্লেখ কৰিছে তাৰ ভিতৰত অন্যতম আৰু এটা প্ৰসংগ আপুনি উত্থাপন কৰিছে কিয়া হৈছে অখিল গগৈ প্ৰসংগটো গতিকে অখিল গগৈক আজিৰ দিনটোতো অহা নহাৰ ক্ষেত্ৰত কোনো ধৰণৰ স্পষ্টতা নাই তাৰোপৰি হিৰক বিৰোধীসকল বা সদনলৈ যিহেতু বৰ্তমান আগমন ঘটিছে সকলোৰে গতিকে কেনেকুৱা এটা পৰিস্থিতিৰ বাবে তেওঁলোক সাজু হৈছে আপুনি যিহেতু বিৰোধীৰ যিসকল নেতা তেওঁলোকৰ সৈতেও যোৱা কেইটা দিনত আপুনি কথাও পাতিছে গতিকে এইকেইটা বিষয়ক লৈ তেওঁলোকে কেনেধৰণে উত্তাল কৰিব বা সেই কেনেধৰণে এই বিষয়খিনি উত্থাপন কৰিব সেই সন্দৰ্ভত আপুনি পাতিছে নেকি কাৰোবাৰ সৈতে
হয় বিৰোধী আজি বিশেষকৈ যি মই কৈছোঁ যে শনিবাৰে ৰাজ্যপালে ভাষণ দাঙি ধৰিছিলে ধন্যবাদসূচক ভাষণ দাঙি ধৰিছিল সেই ভাষণৰ ওপৰত বিতৰ্ক হ'ব আৰু তেওঁলোকে গো যিখন গো ৰক্ষা আইন সেইখন সেই আইনখন যিহেতু অনাৰ কথা কৈছে আৰু গো ৰক্ষা এই বিধানসভাৰ অধিৱেশন নহয় পৰৱৰ্তী বিধানসভাৰ অধিৱেশন সেই আইনখন আনিব পাৰে তেনে এটা বিষয় চৰ্চা হৈ পৰিছে সেই বিষয়টো যিহেতু বিৰোধী যিসকল এ আই ডি এফ কংগ্ৰেছ আছে তেওঁলোকে সেই বিষয় উত্থাপন কৰিব বা সেই বিষয়ৰ ওপৰত বিতৰ্ক হ'ব বিশেষকৈ ক'ব বিচাৰিম যে একাংশ যদি সেই বিজেপি একাংশ লোকে যিহেতু এই বিলখন সমৰ্থন কৰিছে যদিও আন যি বিৰোধী দল আছে এ আই ডি এফকে ধৰি কংগ্ৰেছ যি বিৰোধী দল আছে সেই বিৰোধী দলসমূহে কিন্তু এই বিলখনৰ বিৰোধিতা কৰা দেখিবলৈ বেছি সংখ্যকে বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছে কিন্তু বিজেপিয়ে এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে যে এই বিলখন অনা হৈছে কেৱল যি গৰু চিণ্ডিকেট সেই গৰু চিণ্ডিকেট যিহেতু বন্ধ কৰাৰ বাবে এনেধৰণৰ বিল অনা হৈছে বুলি এটা কথা স্পষ্ট কৈছে কিন্তু এ আই ডি এফৰ একাংশ যিসকল নেতা আছে তেওঁলোকে প্ৰকাশ কৰিছে যে যিহেতু এই বিলখন যিহেতু নাগপুৰৰ সন্তুষ্ট কৰিবৰ বাবে অনা হৈছে এনেধৰণৰ বিভিন্ন বিষয়ত তেওঁলোকে যিহেতু স্পষ্টকৈ বা তেওঁলোকে বিভিন্ন ধৰণৰ তথ্য বিভিন্ন ধৰণৰ মত প্ৰকাশ কৰিছে এনেবোৰ বিষয়ে আজি সদনত উত্থাপন হ'ব বা এনেধৰণৰ বিষয়ে বিতৰ্ক হ'ব গো ৰক্ষাৰ ওপৰত আন এটা আমাৰ শেহতীয়া যিটো পৰিস্থিতি আমাৰ যিটো শেহতীয়া কভিড পৰিস্থিতি গতিকে কভিড পৰিস্থিতিৰ ওপৰতো নিশ্চিতভাৱে তাত আলোচনা হ'ব গতিকে এই আলোচনাৰ ক্ষেত্ৰত বিৰোধীয়ে কেনেধৰণে উত্তাল কৰিব পাৰে বা বিৰোধী হাতত কি কি প্ৰশ্ন থাকিব পাৰে সেয়াও নিশ্চিতভাৱে লক্ষণীয় হ'ব হীৰক হয়নে নিশ্চয়কৈ লক্ষণীয় হ'ব যিহেতু পাপৰি মই যে ক'ব বিচাৰিম যিহেতু ক'ভিড পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ চৰকাৰ যেনেদৰে সাজু হৈছে তাৰ কিছুমান হয়তো গুণ কিছুমান যোগাত্মকো থাকিব পাৰে কিছুমান বিয়োগাত্মকো থাকিব পাৰে সেই বিয়োগাত্মক দিশসমূহ যিবোৰ আছে সেইবোৰ বিৰোধীয়ে বিশেষকৈ উত্থাপন কৰিব বা সেইবোৰৰ ওপৰত বিতৰ্ক কৰিব বিশেষকৈ যদি চাব যায় চৰকাৰে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু তাৰ ভিতৰতো কিছু কিন্তু মৃত্যুৰ পৰিমাণটো হ্ৰাস হোৱা নাই বা মৃত্যু পৰিমাণটো বৃদ্ধি হোৱাই দেখিবলৈ পোৱা গৈছে কিন্তু ক'ভিড পৰিস্থিতি কিছু হ'লেও উন্নত হৈছে যদিও মৃত্যুৰ পৰিমাণ বিশেষকৈ বৃদ্ধি হৈছে আচলতে কিয় এনেধৰণৰ কাৰ্যসূচী আছে ক'ত আচলতে খুটি ৰৈ গৈছে এনেধৰণৰ বিষয় বিতৰ্ক হোৱাৰ সম্ভাৱনা আৰু এটা কথা হয়তো উত্থাপন হ'ব বা নহ'লেও আৰু এটা কথা উত্থাপন হ'বও পাৰে বা নহ'বও পাৰে কিন্তু হ'বলগীয়া এটা বিষয় হীৰক বাৰিষা আহি আছে গতিকে এই সমস্যাত বানপানী এটা বৃহৎ সমস্যা গতিকে আজি যিহেতু অন্তিমটো দিন গতিকে সেই এটা সমস্যা লৈও আজি আচলতে বিতৰ্ক হ'ব পাৰে বা প্ৰশ্ন উত্থাপন কৰিব পাৰে কাৰণ যোৱা বৰ্ষতো জলসম্পদ বিভাগ কিমান সফল হৈছিল সেয়া এতিয়া ৰাইজে দেখিছে গতিকে এই মুহূৰ্তত আজি ছটা সাতটা দিনত ধৰি লওক নতুন মন্ত্ৰীসভা গঠন হোৱাৰ পাছত মন্ত্ৰী পীযুষ হাজৰিকাক আমি সক্ৰিয় ৰূপত দেখিছোঁ কিন্তু সেয়া কিমান দূৰ সফল হ'বগৈ পাৰে কিমান কাম কৰিব সেয়া নিশ্চিতভাৱে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু বৰ্তমান পৰিস্থিতিটো এনেকুৱা বাৰিষা আহি আছে গতিকে কিমান সাজু হৈ আছে হয় যিহেতু বাৰিষা সমাগত মই ক'ব বিচাৰিম যে ৰাজ্যৰ বহু সংখ্যক এনেধৰণৰ মথাউৰি আছে এতিয়া জৰাজীৰ্ণ অৱস্থাত আছে সেই জৰাজীৰ্ণ মথাউৰিসমূহৰ কাম কাজৰ বাবে ক্ষিপ্ৰতাৰে যিহেতু মন্ত্ৰী বিজয় হাজৰিকাই শপত গ্ৰহণ কৰাৰ পিছতে দায়িত্ব লৈছে বা এতিয়া বিভিন্ন সক্ৰিয় হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু পূৰ্বৰ যিজন মন্ত্ৰী আছিলে তেওঁৰ কাৰ্যকালত যিহেতু বেছিভাগ মথাউৰিৰ অৱস্থা যিহেতু অধিকাংশ মথাউৰি অৱস্থা বেয়া অৱস্থা হৈ পৰিছে শোচনীয় অৱস্থা হৈ পৰিছে তেনে পৰিস্থিতিত আচলতে সেই বিগত পাঁচটা বৰ্ষত তেওঁ সেই মন্ত্ৰীজনে কি কি কৰিলে বা কি কি নাই কৰা এনেধৰণৰ বিভিন্ন বিষয় উত্থাপন হোৱাৰ সম্ভাৱনা আছে বা কিহত আচলতে ক্ষতি ৰৈ গ'ল যাৰ বাবে যদি চাব যায় হাতীমূৰা মথাউৰি ভাঙিছিল হাতীমূৰা মথাউৰিৰ পিছত নিৰ্মাণ কৰিছিল তাৰপিছত ৰাজ্যৰ কেইবাটাও যিহেতু মথাউৰি ভাঙিছিল সেই মথাউৰিসমূহ পুনৰ নিৰ্মাণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু ৰাজ্যৰ এতিয়া চাব যায় যে অধিকাংশ মথাউৰি বা অধিকাংশ গৰাখহনীয়া অৱস্থা এক ভয়ংকৰ ৰূপ গ্ৰহণ কৰিছে বাৰিষা হোৱাৰ সময়তে এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে আৰু বিশেষকৈ চাব যায় যে কিছু সংখ্যক যিবোৰ মথাউৰি নিৰ্মাণ কৰা হৈছে পূৰ্বতে যিবোৰ মথাউৰি নিৰ্মাণ কৰা হৈছিল তাৰে কিন্তু অধিকাংশ কেৱল চিমেণ্টহে বনোৱা হৈছিল বা চিমেণ্টৰ যি বেগ আছে সেই বেগহে পেলোৱা দেখিবলৈ পোৱা গৈছিল আৰু এনেধৰণৰ বিভিন্ন বিষয় তেওঁলোকে যিহেতু চকুত ৰাখিছে বিৰোধীয়ে আৰু সেইবোৰ বিষয়েও আপুনি যিহেতু মথাউৰি বিষয়টো উত্থাপন কৰিছে সেই মথাউৰি বিষয়টো যিহেতু সদনত উত্থাপন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই বিষয়ে বিতৰ্কৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে নিশ্চয় হীৰক ধন্যবাদ জনাইছোঁ আপুনি আমাক বিস্তৃতভাৱে ইতিমধ্যে আমাক জনালে এই মুহূৰ্তত আপোনাক ধন্যবাদ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু আজি সদন উত্তাল কৰাৰ সম্ভাৱনা আছে বিৰোধীয়ে বিষয় কেইবাটাও আছে আজি বিধানসভা অধিৱেশনৰ অন্তিমটো দিন খবৰ অব্যাহত ৰাখিম সময়টি বিৰতি